মা বিহুলে আমি দিল তো এর না, পূর্ণিমা অমা হয়েছে হয়ে গেছে। ইমান মই মরম বসু, এই মরমত মোক কিয় এরি গুছি গে? কোনোদিন মই বুয়াকে গালি বাড়িটা বলো, মই কষ্ট পাব বলে মই বিছনা খানো মই নিজে পারু। মা ঘরটো অকলে যাই পোৱা নাই, মই আপোনালোকৰ ফৰিদ ধৰি গৈছো। আপোনালোকে মোক মোৰ পৰিবাৰটো আনি দিলি, মই আপোনালোকক ভগৱান বুলি ভাবো। অসমবাসী ৰাইজক মই এইটোৱে ক'ম যে মাক বিচৰাত সহায় কৰে সকলোৱে। মোৰ দেউতা অসুখীয়া, গোটেই ৰাতি দেউতাক ৰখি থাকো, উঠি উঠি আহে, গোটেই ৰাতি টোপনি নামাৰো, দেউতাক ৰখোতে যায়। আমাৰ সকলোৱে ঘৰৰ মানুহ সকলোৱে বিচাৰিছে, মই ৰাতিপুৱা 4টা বজাতে উঠি যায় কিনে মাক বিচাৰি থাকো ওচৰে পাজৰে গাঁওবিলাকত। এতিয়ালৈ মাৰ কোনো সন্ধান পোৱা নাই। যদি আপোনালোকে মাক দেখা পায় মাক ধৰি ৰাখি আমাক ফোন কৰক, আৰু মাৰ মাত কাৰো শুনক, শুনিবৰ কাৰণে আমাক দিয়ক, কৈ দিয়ক যে এজনী চিনাকি মহিলা এনেকৈ পৰি আছে, তেওঁ ফটো সহকাৰে ফটো মাৰি কিনে পুলিচত দিয়ক। আৰু আপোনালোকে এৰি নিদিব মাক ধৰি ৰাখিব যেতিয়ালৈকে আমি গৈ নাপাওঁ, পুলিচ গৈ নাপায়। এইখিনিয়ে ক'ব বিচাৰিছো যে মোৰ দেউতাৰ মুখৰ ফালে চাই মই ঘৰখন মা অবিহনে আমি দিলো তো এন্না, পূর্ণিমা অমা হয়েছে হয়ে গেছে। মই ক'ব বিচাৰো মা ক'ত আছে, মাক বিচাৰি দিয়ক আপোনালোকে, মাক বিচাৰি দিয়ক। মই ৰাতি মোৰ মহৰীখনক কৈ দিছে মাজনী অতকনো মহে খাব, এনেকৈ কৈছিল মোক। ৰাতিপুৱা মই বজাৰলৈ যাওঁ বুলি কৈ কিনে খুৰীমাহঁতক কৈ দিয়ে, খুৰীমা যে বাইদেউ ক'ত যোৱা, বজাৰলৈ যাম, এনেকৈ মই কেতিয়াও ক'তো যাই পোৱা নাই অকলে। আৰু মাই ইমান চালো নহয়, মই অলপ বুৰ্বকে যাই যি কয় সেইটোৱে। মই বিশেষ কৰি ফোন চোন চলাব নাজানে কাৰণে মই মাক ফোন দিয়া নাছিলো। মই আমাৰ ফোনতে ফোন কথা পাতে। মই সকলো হাই মন্দিৰে মন্দিৰে মই বস্তু হৈছো, শৰাই হৈছো, মই ভোগ হৈছো, পূজা হৈছো, কিবা যি দুখ অপৰাত কৰিছো ভগৱানৰ ওচৰত, হে ভগৱান মোক মাফ কৰি দিবি, মই আপোনালোকৰ ওচৰত মই দীঘলৈ কৰিছো। আপোনালোকে মোক একবাৰৰ কাৰণে পৰিবাৰটো ঘূৰাই দিয়া, মই কোনো দিনে তাত পাৰি নাপালো। ল'ৰা ছোৱালী পৰিমাণ ডাঙৰ দীঘল হৈছে, কোনোদিন মই বুঢ়াকে গালি বাৰী নাপালো। মই কষ্ট পাব বুলি মই বিছনা খানো মই নিজে পাৰো, বহি এই কৰবাৰ দৰে বজাৰৰ পৰা আহি মই মাছকেইটা ময়ে বাচি দিওঁ, চব্জিখিনি ময়ে কাটি দিওঁ, কিবা ক'ৰবাত কোনোবাই কিবা খাবা দিলে মই পকেটত মনে মনে ভৰাই লওঁ, মিঠাই এটা খাবা দিলে তই খা। ইমান মই মৰম বস্তু, এই মৰমত মোক কিয় এৰি গুচি গে? হে ভগৱান মোক মুখৰ ফালে ল'ৰা ছোৱালীৰ ফালে চা। ৰাতিপুৱা 6টা বজাত বলে গৈছে ছোৱালীটো, গৈছে মা মাইদেউ মাই ওলে গৈছে, ওলে গৈছে মেডিকেলতে যাই না পানী দ্বাৰা আনবা যাম বুলি ওলে গৈছে। দেউতা মা গৈছে তুই আগবাঢ়ি যা, মই লগে লগে চাইকেলখন লৈ আগবাঢ়ি গৈছোঁ। সপোন দেখা বুলি, সপোন দেখা বুলি গৈছে পানী দ্বাৰা আনবা গৈছে বুলি। মই লগে লগে গৈছোঁ, অকলে গৈছোঁ, কোনো দিন ওলাই নাযা, মাইকী ক'ৰবাত বান্দাৰে খেদিব পাৰে এইবুলি মই লগে লগে ওলাই যাই মই বিচাৰ খচাৰ কৰিছোঁ, ভাগি গৈছোঁ তাতে বিচাৰ খচাৰ কৰিছোঁ, ক'তো পোৱা নাই। ৰাতিপুৱা 6টা বজাৰ পৰা গধূলি 6টা বজালৈকে মই বিচাৰি আছোঁ। লাষ্টত মই পুলিচ থানাতো জনাইছোঁ, গোটেই পোষ্টাৰ চাকে গোটেই জিৰণি চৰাবিলাকত পোষ্টাৰ মাৰি দিছোঁ, তাৰপিছত এই তেল ডিপুটো পোষ্টাৰ মাৰি দিছোঁ, আৰু গোটেই জেগাবিলাকত মানুহ পঠাইছোঁ চাৰিওভাগে, ক'তো মানুহে অনুসন্ধান পোৱা নাই বুলি কৈ আছে। এতিয়া মই কি কৰিম, আপোনালোকৰ সহায় বিচাৰিছোঁ। মোৰ পৰিবাৰটোক মই অসুখীয়া মানুহ, মই ভাগৰি ভাগৰি যাওঁ, মই ভাগৰি ভাগৰি যাই ক'ৰবাত বিচাৰোঁ আৰু মই বহোঁ। আগৰ পিছত মোৰ মুখৰ ফালে চাই আপোনালোকে মোৰ পৰিবাৰটোক
আনি দিয়েছে, আর মই এই পরিবারটো যদি দেখা পাওঁ, মই খুব আপোনাক ভগবান বুলি ভাবি মোক পরিবারটো বিচাৰি আনি দিছে। এজমাত্র বুলি থাকা মানুহ মই, এইখিনিয়ে মই কৈছোঁ, আপোনালোকে মোক সহায় কৰি দিয়ক।